দীপজ্যোতি গগৈৰ দৰেই একেই গোচৰত অভিযুক্ত হ'বনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? দীপজ্যোতি গগৈৰ দৰেই ভুৱা বাতৰি প্ৰচাৰৰ অভিযোগত গ্ৰেপ্তাৰ হ'বনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? এই প্ৰশ্ন এইবাবেই উত্থাপন হৈছে কাৰণ দীপজ্যোতি গগৈয়ে যি ভুল কৰিছিল সেই একেই ভুল সংঘটিত কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভাৰতীয় দণ্ডবিধি আইনৰ 419-420 আৰু IT-166 ধাৰাত অভিযুক্ত হ'ল দীপজ্যোতি গগৈ। এতিয়া কি ধাৰাত অভিযুক্ত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? কি গোচৰত অভিযুক্ত হ'ব কেশৱ মহন্ত, চন্দ্ৰমোহন পাটোৱাৰী আৰু কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী? 2017 চনৰ এপ্ৰিল মাহত অনুষ্ঠিত হৈছিল নমামী ব্ৰহ্মপুত্ৰ অনুষ্ঠান। অনুষ্ঠানৰ অন্তিম দিনা অৰ্থাৎ 4 এপ্ৰিলত স্বাক্ষৰিত হৈছিল এক ঐতিহাসিক চুক্তি। কেন্দ্ৰীয় গৰাকপ্তানী মন্ত্ৰী নীতিন গাডকাৰীৰ উপস্থিতিত স্বাক্ষৰিত এই চুক্তি অনুসৰি ঘোষণা কৰা হৈছিল 40 কোটি টকাৰে ব্ৰহ্মপুত্ৰৰ খনন আৰু দুয়োপাৰে শদিয়াৰ পৰা ধুবুৰীলৈ এক্সপ্ৰেছ হাইৱে নিৰ্মাণ। নীতিন গাডকাৰীয়ে ঘোষণা কৰিছিল পৰৱৰ্তী ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব এই আঁচনিৰ কাম। এই চুক্তিৰ পিছতে ব্যাপক ৰূপত প্ৰচাৰ হৈছিল বিজেপি চৰকাৰৰ এই অভিলাষী আঁচনিখন। ব্ৰহ্মপুত্ৰ খনন আৰু এক্সপ্ৰেছ হাইৱেৰ কাল্পনিক ফটোৰে ভৰি পৰিছিল চৰকাৰী হৰ্ডিং। অসম চৰকাৰৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছিল ব্ৰহ্মপুত্ৰ খননৰ বাবে 40,000 কোটি টকাৰ 400 কোটি টকাৰে 5খন ড্ৰেজাৰৰ বাবে নিবিদা আহ্বান কৰা হৈছে। চন্দ্ৰমোহন পাটোৱাৰীয়ে ঘোষণা কৰিছিল এক্সপ্ৰেছ হাইৱে নিৰ্মাণৰ বাবে বিশ্ব বেংকে আগবঢ়াইছে 980 কোটি টকাৰ অনুদান। কিন্তু তাৰ পিছত হ'ল কি? তাৰ পিছত 2020 চনৰ 3 মাৰ্চত অসম চৰকাৰে ঘোষণা কৰে যে ব্ৰহ্মপুত্ৰৰ খনন কোনোপধ্যেই সম্ভৱ নহয়, কাৰণ এই কথা অধ্যয়নৰ যোগেদি অৱগত কৰিছে এখন বিশেষজ্ঞ সমিতিয়ে। আচলতে নমামী ব্ৰহ্মপুত্ৰ অনুষ্ঠানৰ পিছতে ব্ৰহ্মপুত্ৰ খনন সন্দৰ্ভত অধ্যয়ন কৰিবলৈ অসম চৰকাৰে গঠন কৰি দিছিল এখন বিশেষজ্ঞ সমিতি। এই বিশেষজ্ঞ সমিতিখনে অধ্যয়ন কৰি 2017 চনৰ 31 আগষ্টত অসম চৰকাৰক প্ৰতিবেদন জমা দিয়ে। এই প্ৰতিবেদনখনত উল্লেখ কৰা হয় যে ব্ৰহ্মপুত্ৰ খনন কোনোপধ্যেই সম্ভৱ নহয় আৰু ইয়াৰ যোগেদি বান আৰু গৰাখহনীয়া সমস্যা ৰোধ কৰিব পৰা নাযাব। এই প্ৰতিবেদন তেতিয়াই অসম চৰকাৰে ৰাজহুৱা নকৰিলে। যদিও বিশেষজ্ঞ সমিতিয়ে এই প্ৰতিবেদন 2017 চনৰ 31 আগষ্টত প্ৰকাশ কৰিছিল, তাৰ পিছতো অসম চৰকাৰ আৰু বিজেপি দলে ব্ৰহ্মপুত্ৰ খনন আৰু দুয়োপাৰে এক্সপ্ৰেছ হাইৱে নিৰ্মাণৰ জৰিয়তে বান সমস্যা নিয়ন্ত্ৰণৰ কথা কৈয়ে থাকিল। প্ৰচাৰ কৰিয়ে থাকিল ব্ৰহ্মপুত্ৰ খননৰ আঁচনি আৰু এখন কাল্পনিক ফটো। 2017 চনৰ 31 আগষ্টৰ পৰা এই প্ৰতিবেদন অসম চৰকাৰে 2020 চনৰ 3 মাৰ্চলৈকে গোপনে ৰাখিলে আৰু অসমবাসীক ভুৱা কথাৰে আশাৰ সপোন দেখাই থাকিলে। সেই সময়লৈকে ব্ৰহ্মপুত্ৰ খননৰ ডিটেইল প্ৰজেক্ট ৰিপৰ্ট প্ৰস্তুত হোৱা নাছিল, কিন্তু অসম চৰকাৰৰ মন্ত্ৰীয়ে তাৰ বাবে ড্ৰেজাৰ ক্ৰয় কৰিবলৈ নিবিদা আহ্বান কৰা হৈছে বুলি মন্তব্য কৰিলে। প্ৰচাৰ কৰিলে বিশ্ব বেংকৰ অনুদানৰ কথা আৰু প্ৰচাৰ কৰিলে ব্ৰহ্মপুত্ৰ খননৰ এখন কাল্পনিক ফটো। তেনেক্ষেত্ৰত এখন পুৰণি ফটো প্ৰচাৰ কৰি যদি দীপজ্যোতি গগৈ নামৰ এজন ছাত্ৰ ভুৱা বাতৰি প্ৰচাৰৰ অভিযোগত গ্ৰেপ্তাৰ হয়, তেন্তে উপৰোক্ত অভিযোগৰ ভিত্তিত কিয় গ্ৰেপ্তাৰ হ'ব নোৱাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অথবা কেশৱ মহন্ত, চন্দ্ৰমোহন পাটোৱাৰী আৰু নীতিন গাডকাৰী? আইন জানো সকলোৰে বাবে সমান নহয়। দীপজ্যোতি গগৈ নামৰ ছাত্ৰজনে প্ৰচাৰ কৰা ফটোখনে কিমানৰ ক্ষতি কৰিলে সেয়া ৰাইজে বিচাৰ কৰিব, কিন্তু সেই ফটোখনৰ বাবে দীপজ্যোতি গগৈ আজি কাৰাবন্দী হ'ল। কিন্তু অসম চৰকাৰে যি বানপানী ৰোধৰ বাবে ব্ৰহ্মপুত্ৰ খননৰ কথা কৈছিল, সেই বানপানীত প্ৰতিবছৰে প্ৰাণ হেৰুৱাই আছে অসমৰ অজস্ৰ লোকে। কোন বেছি অপৰাধী, কাৰ অপৰাধ বেছি, বিচাৰৰ ভাৰ ৰাইজৰ হাতত।